অঁ মই আপোনাৰ কামৰ জেগাৰ পৰা ওলাই আহি পিনি এই কোনো বাইকখন ৰখাই পিনি মই ফুচকা খাবলৈ লৈছিলোঁ। তেনেকুৱাতে আপোনাৰ বগোৱা বগি লাগিছিলে দুটাই, এটা কথা গুলী মাৰ দিয়া গুলী মাৰ দিয়া। তেনেকুৱাতে মই দৌৰি আহি পিনি পলাব লওঁতে কমৰত ধৰি আনি হেলমেটটো দুচাত দিছোঁ তাক, আনি পিনি চাতামুখত বহুৱাই দিলোঁ ডকাইতটোক। তাৰপিছত আপোনাৰ দুজন মানে ক'লে বুলি ভিতৰলৈ বহাই দিয়ে, তাৰপিছত ভিতৰলৈ টানি নি ভিতৰত বহাই দিলোঁ তাক। তাৰপিছত তাৰপিছত তেনেকুৱাতে মানুহ চানুহ গোট খাইছে আপোনাৰ আহি পিনি, এনেকৈ হাতত পিষ্টল লৈ আছিলে সি, তেনেকুৱাতে ধৰিছোঁহি আহি পিনি। এতিয়া আপোনাৰ কেছটো কি হ'ল, মই বিচৰা নাই, খুজি সন্মান নলওঁ চৰকাৰৰ পৰা, কিন্তু যোনে যা পাব লাগে তাক দিব লাগে, মানে অন্ততঃ অন্য দিলেও মানে আপোনাৰ ৰাজহুৱাভাৱে ধন্যবাদটো বিচাৰোঁ, অন্য নিবিচাৰোঁ। মানে ইমান মানে হাতত পিষ্টল লৈ থকা অৱস্থাত যেতিয়া এটা মই গুণ্ডাক ধৰিছোঁ ডকাইতক, অন্য দিলেও অন্ততঃ ধন্যবাদটো দিব লাগে ৰাজহুৱাকৈ, সেইটো মানে প্ৰাপ্য যোনজনে যোগ্য সেইজনে পাব লাগে। ন নাম নাজানো, কিন্তু তিনিজন মানুহ আছিলে, এজন গুলি অনিল যাদৱ, কোনজন বা মানুহৰ নাম নাজানো, সেইজনে বিশেষকৈ মই মানে সেই টাইমত মই মানুহজন ইমান এটা হেৰি কৰা নাই, মানে তিনিজন মানুহ দেখিছে, এজন ষ্টাফ হয় তেওঁলোকৰ, আৰু এজন দুজন গুলি লাগিছে সেইজন, আৰু এজন মই, তিনিজন, সেই তিনিজনেই আছিল প্ৰথম অৱস্থাত, মানে বাহিৰত, ভিতৰত যদি কিবা আছিলে নাজানো। ধৰি গৈ পিনি আপোনাৰ কমৰতে ধৰি পিনি আ বুলি চাতামুখত বহুৱাই দিলোঁ আপোনাৰ, এডোখৰ যোনখন চাতা আছে দোকানখনৰ চাতামুখত বহুৱাই দিলোঁ, হাতত পিষ্টল লৈছিলে। অঁ হয় আপোনাৰ পাণৰ চিন্তা কৰা নাই, মই বেয়া কাম এটা কৰিছে, ই মানে যাব লাগে, আজি ইয়াক কৰিলে কাইলৈ বেলেগক কৰিব, তেনেকুৱা এটা কথা থাকে ন। তাৰপিছত পুলিচজনক ফোন কৰিছিলোঁ, আমাৰ চিনাকি আছিলে, তেখেতে ৱেইটিং আছিলে, সেইকাৰণে ফোনটো ৰিচিভ কৰিব নোৱাৰিলে চাগে। তাৰপিছত তেখেতে চাগে পুলিচক ফোন কৰিলে, আপোনাৰ 20-25 মিনিটৰ ভিতৰত পুলিচ পাই গৈছেহি। অঁ মই আপোনাৰ কামৰ জেগাৰ পৰা ওলাই আহি পিনি এই কোনো বাইকখন ৰখাই পিনি মই ফুচকা খাবলৈ লৈছিলোঁ, তেনেকুৱাতে আপোনাৰ বগোৱা বগি লাগিছিলে দুটাই, এটা কথা গুলী মাৰ দিয়া গুলী মাৰ দিয়া। তেনেকুৱাতে মই দৌৰি আহি পিনি পলাব লওঁতে কমৰত ধৰি আনি হেলমেটটো দুচাত দিছোঁ তাক, আনি পিনি চাতামুখত বহুৱাই দিলোঁ ডকাইতটোক। তাৰপিছত আপোনাৰ দুজন মানে ক'লে বুলি ভিতৰলৈ বহাই দিয়ে, তাৰপিছত ভিতৰলৈ টানি নি ভিতৰত বহাই দিলোঁ তাক। তাৰপিছত তাৰপিছত তেনেকুৱাতে মানুহ চানুহ গোট খাইছে আপোনাৰ আহি পিনি, এনেকৈ হাতত পিষ্টল লৈ আছিলে সি, তেনেকুৱাতে ধৰিছোঁহি আহি পিনি। এতিয়া আপোনাৰ কেছটো কি হ'ল, মই বিচৰা নাই, খুজি সন্মান নলওঁ চৰকাৰৰ পৰা, কিন্তু যোনে যা পাব লাগে তাক দিব লাগে, মানে অন্ততঃ অন্য দিলেও মানে আপোনাৰ ৰাজহুৱাভাৱে ধন্যবাদটো বিচাৰোঁ, অন্য নিবিচাৰোঁ। মানে ইমান মানে হাতত পিষ্টল লৈ থকা অৱস্থাত যেতিয়া এটা মই গুণ্ডাক ধৰিছোঁ ডকাইতক, অন্য দিলেও অন্ততঃ ধন্যবাদটো দিব লাগে ৰাজহুৱাকৈ, সেইটো মানে প্ৰাপ্য যোনজনে যোগ্য সেইজনে পাব লাগে। ন নাম নাজানো, কিন্তু তিনিজন মানুহ আছিলে, এজন গুলি অনিল যাদৱ, কোনজন বা মানুহৰ নাম নাজানো, সেইজনে বিশেষকৈ মই মানে সেই টাইমত মই মানুহজন ইমান এটা হেৰি কৰা নাই, মানে তিনিজন মানুহ দেখিছে, এজন ষ্টাফ হয় তেওঁলোকৰ, আৰু এজন দুজন গুলি লাগিছে সেইজন, আৰু এজন মই, তিনিজন, সেই তিনিজনেই আছিল প্ৰথম অৱস্থাত, মানে বাহিৰত, ভিতৰত যদি কিবা আছিলে নাজানো। ধৰি গৈ পিনি আপোনাৰ কমৰতে ধৰি পিনি আ বুলি চাতামুখত বহুৱাই দিলোঁ আপোনাৰ, এডোখৰ যোনখন চাতা আছে দোকানখনৰ চাতামুখত বহুৱাই দিলোঁ, হাতত পিষ্টল লৈছিলে। অঁ হয় আপোনাৰ পাণৰ চিন্তা কৰা নাই, মই বেয়া কাম এটা কৰিছে, ই মানে যাব লাগে, আজি ইয়াক কৰিলে কাইলৈ বেলেগক কৰিব, তেনেকুৱা এটা কথা থাকে ন। তাৰপিছত পুলিচজনক ফোন কৰিছিলোঁ, আমাৰ চিনাকি আছিলে, তেখেতে ৱেইটিং আছিলে, সেইকাৰণে ফোনটো ৰিচিভ কৰিব নোৱাৰিলে চাগে। তাৰপিছত তেখেতে চাগে পুলিচক ফোন কৰিলে, আপোনাৰ 20-25 মিনিটৰ ভিতৰত পুলিচ পাই গৈছেহি।